ৱেলকাম টু মাই চেনেল বিকি মিউজিক ইণ্ডিয়া। হাই গাইজ, আজি আহিলোঁ মঙ্গলদৈ ৰাস চাব। তো ইমানে ধুনীয়া লাগিছে, সো ইয়াৰে পৰিৱেশ সম্পূৰ্ণ আপোনালোকক দেখাবলৈ যত্ন কৰিম। সো যদি চাই ভাল লাগে, ভাল পায়, তো কমেণ্ট কৰি জনাব। এইটো আমাৰ এক নম্বৰ গেট হয় মঙ্গলদৈ ৰাসৰ, আপোনাৰ থানাৰ ওচৰেদি যিটো ৰাস্তা গৈছে ভিতৰৰ মন্দিৰৰ পিনে, সেইটো গেট হয়। আৰু আগলৈ এতিয়া হেৰি চাব পাৰিব গাড়ী খেল, আমি মিনা বজাৰত যাই ডাইৰেক্ট আপোনালোকক এয়া গাড়ী খেল চাব পাৰিছে। গাড়ী খেলখন শেষ হোৱাৰ পিছত আমি আকৌ নতুন এখন খেল দেখাম আপোনালোকক। আমাৰ এতিয়া এইটো ৰাসখোলাত নহয়, আপোনাৰ ৰাস মঞ্চ হৈ আছে সিফালে মন্দিৰৰ ফিল্ডত। আৰু আমাৰ সেইটো বৰ্তমান যিটো লোকেশ্যন চাই আছে, সেইটো আমাৰ মঙ্গলদৈ গান্ধী পাৰ্কৰ ওচৰতে হয়, গান্ধী পাৰ্কৰ ফ্ৰণ্টত আমাৰ মিনা বজাৰৰ খেল চলি আছে বৰ্তমান। বাইক খেল মদ কাকোৱা তামাম ভাল লাগে, চাই ভাল লাগে, কিন্তু কোনো কৰিব এনেকৈ চলাব ট্ৰাই নকৰিবা, কাৰণ সিহঁতে বহুত এক্সপিৰিয়েঞ্চ আছে সিহঁতৰ। সিহঁতে ৰিহাৰ্চেল কৰিছে বহুত, হেৰি কৰাৰ পিছতহে সিহঁতে বাঢ়িছে, কিন্তু আমি নোৱাৰোঁ যিহেতু, আমি ট্ৰাই নকৰাই বেছি ভাল, কাৰণ ট্ৰাই কৰিলে যদি পিছত কিবা গণ্ডগোল হৈ যায় তেতিয়াতো প্ৰব্লেম হৈ যাব ন, হাত ভৰি বা মৰাৰো চান্স থাকে এনেকুৱা কাম কৰিব গ'লে। এয়া আৰু ভাল ভাল খেল দেখাম, আপোনালোকে চাই থাকিব ব্লগটো। ইয়াৰ পিছত আপোনালোকক মানে ওপৰৰ পৰা এটা শ্বুট দেখাম গোটেই হেৰিটো ৰাস মেলাটো। এয়া চাইছে কিমান ধুনীয়া, এইফালে চকৰি আছে, ইফালে ৰেল আছে। আৰু এয়া আপোনালোকক যে কৈছিলোঁ নতুন খেলটো, ৰ'ব ইয়াৰ পিছতে আহিব আৰু নতুন খেলটো, বেছি নাই হ'ব, ইয়াৰ পৰা ডাইৰেক্ট যাম আপোনালোকৰ নতুন খেলটো দেখুৱাই। আহি গ'ল, এই খেলটোৰ নাম কিবা আছিল নাজানো, ওপৰত লিখা আছে তৰা খেল চাগে হয়, তৰাৰ নিচিনাই সজাইছে, চাইছেনে কিমান ধুনীয়া। আৰু এইটো সৰু বাচ্চা চলিৰ মটু পাতলু, এয়া পাতলু, আৰু এয়া আপোনাৰ চকৰি, সৰু বাচ্চা চলিৰ চকৰি হয়। আপোনালোকে যদি ভাল পাইছে ভিডিঅ'টো তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব, আৰু আগলৈ এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ' চাবলৈ আমাৰ চেনেলটো বেল আইকনটো বজাই দিব। ধন্যবাদ।